নমস্কাৰ আপোনালোকক সকলোকে AXIA IAS ACADEMY লৈ পুনৰবাৰ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজি আমি খুব এটা ইম্পৰ্টেন্ট ভিডিও আপোনালোকক লৈ আহিছো হেতু হৈছে about the orange economy এতিয়া ভাৰত চৰকাৰে যিখন ইকোনমিক সাৰ্ভে প্ৰকাশ কৰিলে 2025-26 ইয়াতে এটা কনসেপ্ট তেওঁলোকে লৈছে that is about the orange economy so গতিকে orange economy টো কি হয় হেতু প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ কাৰণে এবাৰ খুব ইম্পৰ্টেন্ট হয় so গতিকে আমি যদি চাও তেতিয়া আমি ইয়াত দেখিছো যে Orange economy to emerging media, tourism, আৰু যিটো urban services আছে হেতু লগত জড়িত হৈ আছে এটো আপোনালোকক প্ৰিলিমছটো খুদিব পাৰে ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে orange economy refers to যে creative যিটো part of the economy আছে য'ত আমাৰ কি থাকিব intellectual property থাকিব পাৰে কনসাৰ্ট থাকিব পাৰে কালচাৰ থাকিব পাৰে এই গোটেইখিনি লগতে সংমিশ্ৰিত বা এইখিনি লগতে সংপৃক্ত হৈ থকা যিটো এটা অৰ্থনৈতিক ব্যৱস্থাপনা হেতুকে আমি অৰেঞ্জ ইকোনমি বুলি কৈছো সো গতিকে ইয়াত আমাৰ কি থাকিব পাৰে যে ইয়াত আইডিয়াজ নলেজ আৰ্টিস্টিক এক্সপ্ৰেছন ফৰ এক্সাম্পল অসমলে পোষ্ট মেলনি আহিলে সো গতিকে এটো এটা অৰেঞ্জ ইকোনমি পাৰ্ট হয় এটো হলে কি হ'ব সো গতিকে হেতু খটা ইয়াত আমি দিছো যে যদি অৰেঞ্জ ইকোনমিটো আহে তেতিয়ালে এই যিটো লাইভ মিউজিক আছে বা যিটো এন্টাৰটেইনমেন্ট ইভেন্টস আছে এইবিলাকৰ পৰা কি হ'ব যে হস্পিটেলিটি সেক্টৰ টুৰিজম সেক্টৰ মিডিয়া প্ৰডাকশন লজিষ্টিক্স এই গোটেইখিনি বস্তুত বা ট্ৰেভেল এণ্ড টুৰিজম এই গোটেইখিনি বস্তুৰ কি হ'ব আপলিফটমেন্ট হ'ব আৰু তাৰ পৰা জব ক্ৰিয়েচন হ'ব আৰু এটো বস্তুত আমি যদি এক্সাম্পল চাও গ্লোবালি যে USD 130 বিলিয়ন এটো USA পাইছে ইকোনমিত বুজি পাইছেনে আৰু ক্ৰিয়েটিং 9 lakhs of jobs so গতিকে এটো এটা মানে অৰেঞ্জ ইকোনমি ইজ এ লেবাৰ ইন্টেনসিভ সেক্টৰ আৰু ই ইকোনমিত কন্ট্ৰিবিউশন কৰে so গতিকে এটো আমাৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ আমি যদি চাও যে ইন্টাৰনেশনাল এক্সপেৰিয়েন্সৰ পৰা এতিয়া আমাৰ চ্যালেঞ্জেস কি আছে হেতু যদি আমি চাও যে ইয়াত কৈছে যে যদি আমাৰ আৰবান ইনফ্ৰাষ্ট্ৰাকচাৰটো ভাল নহয় ঠিক তেনেকৈ সিটি ম্যানেজমেন্ট যদি ভাল নহয় তাত যদি আৰবান মোবিলিটি কাৰণে যদি স্কোপ নাথাকে ঠিক তেনেকৈ ক্ৰাউড ম্যানেজমেন্ট এইবিলাক হৈছে বা লাস্ট মাইল কানেক্টিভিটি এইখিনি হৈছে আমাৰ কি এই অৰেঞ্জ ইকোনমি বা ক্ৰিয়েটিভ ইকোনমি এটা চ্যালেঞ্জেস কাৰণ কি আমি চ্যালেঞ্জেস কিনো জানিব লাগিব এতিয়া এইখিনি বস্তু ইন্ডিয়াৰ কাৰণে আমাৰ কি আছে চ্যালেঞ্জেস যে ইন্ডিয়া ইজ ল্যাক অফ লাইভ ইভেন্ট ভেনাস সো গতিকে ভেনুৰ অভাৱ আছে যিখিনি ধৰক আমি এই ক্ৰিয়েটিভ ইকোনমি যিটো পটেনশিয়াল আছে তাক আনলিশ কৰিব কাৰণে উই নিড সাম সুইটেবল ভেনুস আৰু আমাৰ ওচৰত ৰেষ্ট্ৰিকশনস বহুত আছে যিখিনি আমি লিগ্যাল বটলনেক্স বুলি ক'ব যে ফৰেনাৰ্স আহিব নোৱাৰে তেওঁলোকৰ লাইভ ভিসা বা ভিসা ৰিলেটেড প্ৰবলেমছ আছে সো গতিকে এইখিনিক আমি দূৰ কৰিব লাগিব টুৰিজম ইনফ্ৰাষ্ট্ৰাকচাৰটোক আমি ভাল কৰিব লাগিব ইয়াতে কেটামান সলিউশনৰ কথা দিছে যে হেৰিটেজ মনুমেন্টস কিছুমান বনাব লাগিব য'ত আমি কালচাৰেল বা এই ক্ৰিয়েটিভ ইকোনমি বা কনসাৰ্ট ইকোনমি এইখিনি আমি বুস্ট কৰাব পাৰো ঠিক তেনেকৈ ফৰেনাৰ পাৰফৰ্মাৰ্স ঠিক তেনেকৈ আৰ্টিষ্টক আমি একমোডেশন আমি ভালকে দিব লাগিব তেওঁলোকৰ কানেক্টিভিটি লজিষ্টিক্স এইখিনি বস্তু ভালকে কৰিব লাগিব ঠিক তেনেকৈ সিঙ্গল উইন্ডো ক্লিয়াৰেন্সও দিব লাগিব যেটো আমি কৈছো যে সিঙ্গল উইন্ডো মেকানিজম আমি প্ৰভাইড কৰিব লাগিব যাতে আমি পাৰমিশন ৰিলেটেড যিখিনি বস্তু আছে যেনেকৈ ইন্ডিয়াত এতিয়া 10টা বা 15টা ক্লিয়াৰেন্স আমি ল'ব লাগিব টু অৰ্গানাইজ এ লাইভ কনসাৰ্ট সো গতিকে এই বস্তুটোক আমি যেটো আমি কৈছো যে বিউৰোক্ৰেটিক অবষ্ট্ৰাকশন বা বিউৰোক্ৰেটিক বটলনেক্স বা আমি যদি কৈছো যে বিউৰোক্ৰেটিক্স ধৰিলক আমাৰ কোলেষ্ট্ৰল হেখিনি আমি নাইকিয়া কৰিব লাগিব সো গতিকে এইখিনি যদি আমি নাইকিয়া কৰো তেতিয়ালে ইন্ডিয়াৰ ইকোনমিটো এজ ওয়েল এজ অসমৰ ইকোনমিটো কাৰণে এটা স্কোপ ডাঙি ধৰিব ইয়াৰ পৰা লেবাৰ ইন্টেনসিভ সেক্টৰ হয় সো গতিকে মানুহে জব ক্ৰিয়েচন পাব কৰ্ম সংস্থাপন পাব আৰু আৰবান যিখিনি সাৰ্ভিসেস আছে এইখিনি এটা বুস্ট পাব বা ডিমান্ড ফিল কৰিব যেনেকৈ আমাৰ যিখিনি হোটেলছ আছে যিখিনি আমাৰ ধৰিলক ভিলাস আছে প্লাস আমাৰ যিখিনি টুৰিজম সেক্টৰ লগত যিখিনি ধৰিলক মোবিলিটি সেক্টৰ লগত ট্ৰান্সপোৰ্টেশনৰ লগত গোটেইখিনি বস্তু ভাল পাব আৰু এই যেটো এটা ক্ৰিয়েটিভ ইকোনমি ক্ৰিয়েটিভ ডিস্ট্ৰাকশন এই বস্তুটো আমি কি দেখিছো যে এই বছৰ যেটো নোবেল পুৰস্কাৰ ইন ইকোনমিক্স হিউ এটো কথা কৈছে যে কেনেকে ক্ৰিয়েটিভ ডিস্ট্ৰাকশন অৰ্থাৎ ইনোভেটিভ নলেজ বেস ইকোনমিটোৱে কেনেকে ইকোনমি গ্ৰোথৰ এটা এজেন্ট হ'ব পাৰে সো গতিকে আজি কাৰণে হোপ ইউ এনজয় আজি